নুনমাটি ডাবল মার্ডাৰ গোচৰত অতি শীঘ্ৰে চাৰ্জশ্বীট দাখিল কৰিব মহানগৰ আৰক্ষীয়ে। ইতিমধ্যে গুজৰাটৰ এজন অৱসৰপ্ৰাপ্ত ফৰেনচিক বিশেষজ্ঞ আৰু দিল্লীৰ কেন্দ্ৰীয় ফৰেনচিক গৱেষণাগাৰৰ এটা দলৰ সহযোগত সমগ্ৰ গোচৰটোৰ বৈজ্ঞানিক পদ্ধতিৰে তদন্ত আগবঢ়াই নিছে আৰক্ষীয়ে। অভিযুক্তৰ ইণ্টাৰগেশ্যনত যিখিনি তথ্য আমি পাব লাগিছিলে সেইখিনি আমি সম্পূৰ্ণৰূপে পাইছোঁ বুলি ক'ব পৰা হৈছোঁ। আৰু তেওঁলোকৰ ইণ্টাৰগেশ্যনৰ তথ্যৰ ভিত্তিত আমাৰ যিখিনি বস্তু ৰিকভাৰী কৰিব লগা আছিলে, ৰিকভাৰী কৰি সিজ কৰিব লাগে বা এক্সপাৰ্ট অপিনিয়নৰ কাৰণে লেবৰেটৰীলৈ পঠাব লাগে, সেইখিনি আমি ৰিকভাৰী কৰিছোঁ আৰু সিজ কৰিছোঁ। এতিয়া ফাৰ্ডাৰ যিখিনি আমাৰ তদন্তৰ প্ৰক্ৰিয়া, এভিডেন্সখিনি কেনেকৈ কানেক্ট কৰা যায়, সেইখিনিৰ কাৰণে আমাৰ প্ৰচেষ্টা জাৰি থাকিব। এই গোটেই তদন্ত তিনিটা যি মই উল্লেখ কৰিব পাৰোঁ, ৰঞ্জিত বৰা হত্যাকাণ্ড, বিশ্বজিৎ হাজৰিকা হত্যাকাণ্ড আৰু বৰ্তমান এই ডাবল মাৰ্ডাৰ য'ত বন্দনা কলিতা জড়িত দুজন সহযোগীৰ লগত, এই তিনিওটা কেছ আমি এজন ফৰেনচিক বিশেষজ্ঞ যি অৱসৰপ্ৰাপ্ত আই পি এছ অফিচাৰ গুজৰাটৰ, তেখেতৰ এটা যথেষ্ট সুনাম আছে দেশত, এই ফৰেনচিক এংগলৰ পৰা আমি কেনেকৈ এষ্টাব্লিছ কৰিব পাৰোঁ তাৰ কাৰণে তেখেত নিজে আহি বৰ্তমান কেম্প কৰি লৈছে ইয়াত, আৰু আমাৰ তদন্তকাৰী বিষয়াকেইজনক তেখেতে গাইডেন্স দি আছে। আৰু আমি এটা চাইকল এনালিষ্টৰ স্পেচিয়েল টীম চেণ্ট্ৰেল ফৰেনচিক লেবৰেটৰী দিল্লীৰ পৰা, সেই ফৰেনচিক স্পেচিয়েলি চাইকো এনালিষ্ট অফ দিজ একিউজড পাৰ্চনছ, তেওঁলোকৰ মনস্তাত্বিক দিশটো চাবলৈ সেই এটা টীমো বৰ্তমান আমি মাতিছোঁ আৰু তেওঁলোকে বৰ্তমান গুৱাহাটীত আছে। আৰু তেওঁলোকে এই অভিযুক্ত কেইজনৰ লগত ইণ্টাৰেকশ্যন কৰি তেওঁলোকৰ মনস্তাত্বিক দিশটো এনালাইচিছ কৰি আমাক জনাব। গতিকে আমি চাইণ্টিফিকেলি যি ধৰণেৰে আগবাঢ়ি যাব লাগে তদন্তত, সেই ধৰণে আমি আগবাঢ়ি গৈছোঁ। আৰু অতি সোনকালে তিনিওটা কেছৰ যদিহে আমি ফৰেনচিক লেবৰেটৰীৰ পৰা এক্সপাৰ্ট অপিনিয়নখিনি আমি পাই যাওঁ সোনকালে, তেতিয়াহ'লে আমি